जय हिंद जय अखम टेक्निकल काम जॉब अपने हाथ में यूट्यूब चैनल स्वागत जनाए आसाम डायरी रिक्रुटमेंट जी ग्रेड फोर आज सात फर्स्ट शिफ्ट एंड सेकेंड शिफ्ट के कंडक्ट करें परीक्षार परवेश के कैंडिडेट रिजेक्ट कर सम्पूर्ण तथ्य मैं दु चेस्ा जीतु बक्सा और विलासीपा धुबरी कैंडिडेट्स जो सबसक्राइबार से कमेन्ट जुगे सकोवेश परीक्षार परवेश और परीक्षा कि सम्पूर्ण तथ्य मैं प्रदान कर अवगत कर चेस्ा करीडियो अलपो स्किप नक नक शेष लेकिन सब और जोबी कैंडिडेट एगेन परीक्षा एटेन्ड करिब काइंडली एनेधरणे इनफर्मेशन दिब जो नेक्स्ट सकलोर कारणे एटा गुड मेसेज जाब इनफर्मेटिव भिडिओ एटा इनफर्मेटिव नलेज पाब ठीक आछे आजि पुन प्रथमे किसुमान किसुमान क्वेश्चन जो रिपीट आहिसे लगते सेल्फ इंट्रोडक्शन और एडुकेशन प्रति रिपीट हुदिसे और दके हुदिब चेष्टा करिसे जो दुटा केन्डिडेट दुटा केन्डिडेटक सेल्फ इंट्रोडक्शन हुदिसे जेहेतु तेउर नाम घर कोड डिस्ट्रिक्ट कोड और कोन हेइ डिस्ट्रिक्टर डीसी एसपी एमएलए बिलाकर नाम हुदिसे लगते लगते एडुकेशन क्वालिफिकेशन के हायर सेकेंडरी पास के मेट्रिक पास जो केन्डिडेट सुधि बोले 2016 हायर सेकेंडरी पास हायर सेकेंडरी पास पास तुम इन बस कत आसा चाकू क्या विचार सम्पूर्ण डीपलि सचारिसे तुम लोग निश्चय कब पारा जी निजर सेल्फ इंट्रोडक्शन है और लगते मेट्रिक के पास करा मेट्रिकर मार्क्स कि पासा कौन सन पास करा सम्पूर्ण तथ्य जानव विचार से আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী 2017 পাছত তুমি কি কৰিলা সেইজন কেন্দ্ৰীয়ছে নিজৰ পৰিচয় দাঙি ধৰাৰ লগতে কলে যে কি মই বৰ্তমান যুগালী মিষ্টি কাম কৰি আছোঁ আৰু সেই এনেধৰণে মই জীৱনটো অতিবাহিত কৰি আছোঁ আৰু চাকৰি বিচাৰি আছোঁ বুলি ঠিক আছে এনেধৰণে ৰিপ্লাই দিলে সম্পূৰ্ণ আৰু সকলোবিলাক কুৱেশ্যন আছে এজনকে নহয় এজনক বহুতো কুৱেশ্যন আছে সিহঁতৰ পৰা ইনফৰ্মেশ্যন লৈহে মই জনাব চেষ্টা কৰিছোঁ ঠিক আছে আৰু এখেতে সুধিছে কি ভাৰতৰ ভাইচ প্ৰেচিডেণ্টৰ নাম কি য জগদীপ ধানকাৰ কিন্তু সেই কেণ্ডিডেটছবিলাকে অলপ ভুলকৈ দিলে কি ফৰ্মাৰ ভাইচ প্ৰেচিডেণ্ট নাম এম ভেংকায়া নাইডু কথা ক'লে য'ত মই আগৰ ভিডিঅ'ত সেই কথা জনাব চেষ্টা কৰিলোঁ একচুৱেলি এম ভেংকায়া নাইডু নহয় বৰ্তমান জগদীপ ধানকাৰ হয় যদি 11 আগষ্ট 2022 ৰিপ্লেচ হৈছে 11 আগষ্ট 2022 বহুতো কেণ্ডিডেটছৰে কনফিউজ থাকে যে কি অসমৰ জিলাও ওপৰতো কনফিউজ 35 বুলি ভাবে ঠিক তেনে কনফিউজবিলাক দূৰ কৰিব চেষ্টা কৰোঁ বৰ্তমান অসমৰ জিলা 31টা হয় য'ত আপোনালোকৰ বৰ্তমান 4টা 35ৰ পৰা 4টা মাৰ্চ কৰা হৈছে যে বজালি বৰপেটা হোজাই নগাঁও তামোলপুৰ বাক্সা আৰু বিশ্বনাথক শোণিতপুৰৰ লগত সংলগ্ন কৰা হৈছে তোমালোকে কনফিউজন নহ'বা ঠিক আছে অসমৰ বৰ্তমান জিলা কি 31টা অ'কে লগতে আপোনালোকৰ ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমণৰ নাম সুধিছে আৰু লগতে দ্ৰুপদী মুৰ্মু য'ত মেইন প্ৰেচিডেণ্ট হয় ভাইচ প্ৰেচিডেণ্ট কলুৱে জগদীপ ধানকাৰ ঠিক আছে সেই বহুতখিনি কুৱেশ্যন এনেধৰণৰ অসমৰ বুৰঞ্জীৰ লগতে আৰু কিছুমান চেণ্ট্ৰেলৰ কেন্দ্ৰীয় মন্ত্ৰীবিলাকৰ নামো সুধিব ধৰিছে আৰু যোনখন স্কুলত তুমি পঢ়িছা সেইখন সেৱা হয় সেৱা মানে কি ছেকেণ্ডেৰী এডুকেশ্যন বৰ্ড অৱ আছাম CBSE চেণ্ট্ৰেল বৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন ঠিক আছে আৰু ADR আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এনেধৰণৰ কিছুমান নতুন নতুন সুধিব ধৰিছে আৰু কিছুমান লাচিত বৰফুকন চুকাফা আৰু তুমি কি কিছুমান সুধিছে তুমি কি খাই ভাল পোৱা কিছুমান যাৰ এক্সামিনাৰ যেনেধৰণৰ কুৱেশ্যন এনেধৰণৰ সুধিছে ঠিক আছে সেইবিলাক মই জনাব চেষ্টা কৰিছোঁ আজি নতুন আৰু কিছুমান সুধিছে বিগেষ্ট এয়াৰপৰ্ট ইন আছাম বিগেষ্ট এয়াৰপৰ্ট ইন আছাম লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট য'ত আছামেই নহয় নৰ্থ ইষ্টৰ হয় ঠিক আছে আৰু স্মলেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম ক চাউথ শালমৰা মানকাছৰ হয় য'ত 568 কিলোমিটাৰ স্কোৱাৰ কিলোমিটাৰ হয় আৰু লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম কাৰ্বি আংলং য'ত 10,434 স্কোৱাৰ কিলোমিটাৰ হয় ঠিক আছে আৰু লগতে আপোনালোকৰ লেংগুৱেজৰ কথা ক'ব চেষ্টা কৰিছোঁ লেংগুৱেজ স্পেচিফিক অসমীয়া কথা পাতিছে যোনবিলাকে হিন্দী বাংগালী ইংৰাজী ক'ব বিচাৰিছে তোমালোকে কমফৰ্টেবল ফিলিং কৰা তোমালোকে ক'ব পাৰিবা কিন্তু মষ্টলি কিন্তু বৰ্তমানলৈকে যিমানখিনি কমেণ্টছ কৰিছে আজি তিনিদিনত অসমীয়াতে কথা পতা বুলি মোক কোৱা হৈছে ঠিক আছে বাক্সা আৰু ধুবুৰী কিছুমান চৰি কাছাৰ আৰু ধুবুৰী কিছুমান ভিতৰুৱা অঞ্চলত মোক সুধিছিলে কি লেংগুৱেজ কোনযোৰ প্ৰিফাৰ কৰিছে তোমালোকে হিন্দী বাংগালী ইংলিছ অসমীয়া ক'ব পাৰা ঠিক আছে কিছুমান অসমীয়া প্ৰব্লেম সেইটো বাংগালী ক'ব পাৰিবা অ'কে অসমৰ লগতে লাগি থকা চুবুৰীয়া ৰাজ্য কি নেক্সট কুৱেশ্যন যে অসমৰ লগত লাগি থকা চুবুৰীয়া ৰাজ্য 6টা অৰুণাচল প্ৰদেশ নাগালেণ্ড মেঘালয় মিজোৰাম মণিপুৰ ত্ৰিপুৰা অ'কে এনেধৰণৰ কিছুমান নতুন নতুন কিছুমান প্ৰশ্ন দেখিবলৈ পোৱা গৈছে তোমালোকে সম্পূৰ্ণ দিব চেষ্টা কৰিবা আৰু ধুবুৰীজনক সেইদিনা সুধিছে কি বিলাসীবাজী কেন্দ্ৰ
সংগীত আসে প্রতিমা বড়া পান্ডে কোন হয় একচুয়ালি প্রতিমা বড়া পান্ডে ফ্লক সিঙ্গার আসে যে রয়্যাল ফ্যামিলির বিলং করেছিল স্টেচু গৌরীপুর এটিও আছে গৌরীপুর ধুবরীর বিলং করে ঠিক আছে এনে ধরনের কিছু নতুন নতুন প্রশ্ন ধরেছে আর রিপিট সেলফ ইন্ট্রোডাকশন আর এডুকেশন কোয়ালিফিকেশন ডিপলি জানিব চেষ্টা করবা আর এখেতক কিছু সুদিছে বোলে তোমালে গ্রেড ফোর চাকরিটির কারণে তুমি কি করব বিচারিছা তোমাক তোমাক যদি সেই চাকরিটির কারণে বেলেগ দূরত পঠিয়ে তুমি করবা নাই এনে ধরনের কুয়েশন সুদিছে তুমি সেই আনসার দিব হয় স্যার করম চাকরির কারণে বহুতখিনি লাগি ধরে আছো আর বর্তমান সরকার মানে চাকরি নিকাভাবে পাম বলে সম্পূর্ণ বিশ্বাস আছে এনে ধরনের পজিটিভ আর মানে ভাল লগা হতো রিপ্লাই দিব চেষ্টা করবা যান সুধে ইমানে দিবা বেশিকে দকে দিব চেষ্টা নকরবা ঠিক আছে আজির আজির কিছু গ্রেজুয়েশন যা গ্রেজুয়েশন 90% গ্রেজুয়েশন কেন্দ্রে রিজেক্টেড হয়েছে যত উইথেলবিলাক আজি হিয়ারিংয়ের কারণে মতা হয়েছিল হিয়ারিংয়ের 90% ক্যান্ডিডেটসে রিজেক্ট হয়েছে বলে জানিপরা গেছে সেই গতি তোমালে নিজে চাই লওয়া আজি ইনফরমেশন এইয়াই লগতে পি ডব্লিউডির কেন্দ্রবিলাক বহুতখিনি ব্যবস্থা গ্রহণ করা হয়েছে আর যাক পি ডব্লিউডি বলে কোয়া হয়েছে ক্যাটেগরি তোমালোকর কি ক্যাটেগরি আছে সম্পূর্ণ তথ্য লগত লৈ যাবা আর ক্যাটেগরি ওয়াইজ হতক পি ডব্লিউডি কেন্দ্রীয় ফার্স্ট প্রিয়রিটি দিয়া হয়েছে প্রথমে হতক ডকুমেন্ট ভেরিফিকেশন ইন্টারভিউ কন্ডাক্ট করা হয়েছে সেয়াই আজির আপডেট আর নেক্সট আপডেট দিয়ে থাকবো চেষ্টা করি সেই গতি ভিডিওটি কন্টিনিউ আপনাদের আপডেট থাকবে যদি ভিডিওটি ভালো লাগে সাবস্ক্রাইব লাইক আর শেয়ার করতে না পারিব থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও জয় হিন্দ জয়।